অস্কার পোৱাৰ প্ৰথমটো খবৰৰ সৈতে ষ্টুডিঅ'ত মই অনিন্দিতা আৰু ডিৱাই 365 ডিজিটেলৰ প্ৰতিগৰাকী দৰ্শকসকলৈ লৈছোঁ এটা জৰুৰী খবৰ কিয়নো উচ্চৰিতলৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জিলাই জিলাই উচ্চৰিতই লাভ কৰিব ভূমি আৰু নৱেম্বৰ মাহত উচ্চৰিতলৈ আহিব ভাল খবৰ কোন কোন জিলাৰ উচ্চৰিতই লাভ কৰিব ভূমি আৰু ক্ষতিপূৰণ জিলাই জিলাই উচ্চৰিতই লাভ কৰিব ভূমি কোন কোন জিলাৰ উচ্চৰিতই লাভ কৰিব ক্ষতিপূৰণ আৰু ভূমি নগাঁও বটদ্ৰৱা দৰং শোণিতপুৰ হোজাই মৰিগাঁৱৰ লগতে কেইবাটাও প্ৰান্তৰ উচ্চৰিতক দিব ভূমি আমচুক আশ্বাস দি এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু আমচুৰ সৈতে বৈঠকত মিলিত হৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী জিলা প্ৰশাসনক মুখ্যমন্ত্ৰীয়ে এই নিৰ্দেশ দিয়াৰ কথা প্ৰকাশ কৰিছে আমচুৰ আমি জনাই আছো যে উচ্চৰিতলৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জিলাই জিলাই উচ্চৰিতই লাভ কৰিব ভূমি নৱেম্বৰ মাহত উচ্চৰিতলৈ আহিব ভাল খবৰ কোন কোন জিলাৰ উচ্চৰিতই লাভ কৰিব ভূমি আৰু ক্ষতিপূৰণ নগাঁও বটদ্ৰৱা দৰং শোণিতপুৰ হোজাই মৰিগাঁৱৰ লগতে কেইবাটাও প্ৰান্তৰ উচ্চৰিতক দিব ভূমি আমচুক আশ্বাস দি এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু আমচুৰ সৈতে বৈঠকত মিলিত হৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে জিলা প্ৰশাসনক মুখ্যমন্ত্ৰীয়ে এই নিৰ্দেশ দিয়াৰ কথা প্ৰকাশ কৰিছে আমচুৱে আমাৰ লগত মন্তব্য আছে আমি সেই মন্তব্য আগবঢ়াইছোঁ এই জিলা উপায়ুক্তসকলক লগত লৈ আমচুৰ এটি সজাতি দলৰ আজি মুখ্যমন্ত্ৰীৰ লগত বৈঠক অনুষ্ঠিত হ'ল আৰু ইতিমধ্যে যিসকল মানুহ উচ্চৰিত হৈছিলে সেই উচ্চৰিত মানুহখিনিক কেনেকৈ পুনৰসংস্থাপনৰ ব্যৱস্থা কৰা যাব কাৰণ কিছু পুনৰসংস্থাপনৰ কাম আৰম্ভ হৈছিলে যদিও এইখিনি স্থবিৰ হৈ গৈছিলে আৰু নৱেম্বৰ মাহৰ ভিতৰতে সকলো যিখিনি মানুহ অলৰেডি উচ্চৰিত হৈছে যিখিনি প্ৰকৃত ভাৰতীয় ভূমিহীন মানুহ তেওঁলোকক ভূমি আৰু ক্ষতিপূৰণ দিয়াৰ কথা আলোচনা হ'ল আজি আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই মানুহখিনিক ভূমি দিয়াৰ লগতে আৰু তেওঁলোকক ক্ষতিপূৰণ দিয়াৰ কাৰণে যাৱতীয় যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে জিলা প্ৰশাসনক ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে আমাৰ হোজাই মৰিগাঁও দৰং নগাঁও আৰু আপোনাৰ কি কয় শোণিতপুৰত আৰু বিশেষকৈ আপোনালোকেও জানে যে যোৱা জুন মাহত নগাঁও উচ্ছেদিত পৰিয়ালক ফৰেষ্টে অমানৱীয়ভাৱে গুলীচালনা কৰি এজন মহিলাসহ তিনিজন মানুহক আহত কৰিছিলে এজন নিহত হৈছিলে আৰু সেই নিহত পৰিয়ালটোক আজি 5 লাখ টকাৰ এটি ক্ষতিপূৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিলে আৰু যি তিনিজন আহত হৈছিলে তেওঁলোকক 1 লাখ 1 লাখ টকাৰ ক্ষতিপূৰণ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ হাতত চেকযোগে তেওঁলোকে অৰ্পণ কৰিলে সেই পৰিয়ালটোক দিবৰ কাৰণে আৰু বিশেষকৈ আপোনালোকে জানে যে নাইৰালগা যিটো চৰ অঞ্চলৰ কাৰণে আজি অসমৰ বিশেষকৈ চৰ অঞ্চলৰ শৈক্ষিক পৰিৱেশ একেবাৰে অনুন্নত আৰু চৰ অঞ্চলৰ শৈক্ষিক পৰিৱেশ উন্নত কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীক আমি বাৰে বাৰে আহ্বান জনাইছিলোঁ যাৰ কাৰণে নাইৰালগা মডেল কলেজ স্থাপনৰ যি সিদ্ধান্ত অসম চৰকাৰে গ্ৰহণ কৰিছিল তেতিয়া আমি তেওঁলোকক ধন্যবাদ দিছিলোঁ কিন্তু দেখিছোঁ কিছু কাৰণবশতঃ সেই নাইৰালগা কলেজখন নাইৰালগাৰ পৰা স্থানান্তৰ কৰাৰ কাৰণে এটা চক্ৰে সদায় লাগি আছিলে আৰু এই নাইৰালগা কলেজখন এনেকুৱা হৈছিলে যে নাইৰালগাতে যেন স্থাপন নহ'ব গতিকে যিহেতু নাইৰালগাত কলেজখন স্থাপন কৰাৰ কাৰণে অসম চৰকাৰে মানে সিদ্ধান্ত লৈছিলে আৰু সেই কলেজখন যাতে নাইৰালগাৰ পৰা আঁতৰি নাযায় যাৰ কাৰণে আজি নাইৰালগা কলেজখনৰ দাবীও আমি উত্থাপন কৰিছোঁ নাইৰালগাতে হ'ব লাগে মডেল কলেজখন চহৰ অঞ্চলৰ ৰাইজৰ কাৰণে আৰু আজি বিভাগীয় যিসকল PWDৰ যিসকল বিষয়ববীয়া আছিলে তেওঁলোককো মাতি আনিছিলে তেওঁলোকৰ লগতো আমাৰ আলোচনা আজি কৰিলে মুখ্যমন্ত্ৰীয়ে আৰু কাইলৈৰ ভিতৰত নাইৰালগা অঞ্চলত গৈ ইঞ্জিনিয়াৰসকলক সকলো দিশ চালি জাৰি চাই নাইৰালগাতে মডেল কলেজটো স্থাপন কৰাৰ দাবী উত্থাপন মানে তেওঁ আমাৰ জনালে গতিকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজি ধন্যবাদ জনাইছোঁ বিশেষকৈ যিহেতু যিখিনি উচ্চিত পৰিয়াল আজি হাহাকাৰ হৈ আছিলে গৃহহীন হৈ আছে আজি ল'ৰা ছোৱালী শিক্ষা পোৱা নাই আজি তেওঁ কেইবাখনো স্কুলো আজি অনুমোদন দিছে চিতলমাৰী LP স্কুলক আদি কৰি দৰং নগাঁও মৰিগাঁও এই LP স্কুল কিছুমান তেওঁ আজি অনুমোদন দিছে স্কুলখিনি হ'ব গতিকে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ যে যিহেতু এই মানুহখিনি খুব যাযাবৰী জীৱন যাপন কৰি আছিলে আৰু আমি আশাবাদী হৈ আছিলোঁ যে মুখ্যমন্ত্ৰীয়ে এই মানুহখিনি পুনৰসংস্থাপন দিব আৰু আজি সেই পুনৰসংস্থাপনৰ কামখিনি পুনৰাই আৰম্ভ কৰাৰ কাৰণে আমি আশাবাদী আছিলোঁ আৰু আজি হ'ল গতিকে কিমান পৰিয়ালক দিছে নাই ইতিমধ্যে চাওক নগাঁৱত আছে আমাৰ 236টা পৰিয়াল ইতিমধ্যে ভূমিহীন হৈ আছিলে তেওঁলোকক ভূমি দিয়াৰ কাৰণে ইতিমধ্যে আবণ্টন দিয়া হৈছে দিয়াৰ ব্যৱস্থা ল'লে বটদ্ৰৱা 16 পৰিয়াল আছিলে তাতেও আবণ্টন দিয়াৰ কথা আছিলে তাতেও দিয়া হ'ল দৰঙত প্ৰায় 1000 পৰিয়াল এতিয়া আছে শোণিতপুৰত আছে 200 অধিক পৰিয়াল এনেকুৱা ধৰণে কেইবাশাখাও পৰিয়াল ইতিমধ্যে আছে আৰু এইখিনি নৱেম্বৰ মাহৰ ভিতৰত কমপ্লিট হ'ব সজাইতো তিনিখন আৰু এয়া আছিল আমচুৰ নেতৃবৃন্দৰ মন্তব্য উচ্চৰিতলৈ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জিলাই জিলাই উচ্চৰিতই লাভ কৰিব ভূমি নৱেম্বৰ মাহত উচ্চৰিতলৈ আহিব ভাল খবৰ কোন কোন জিলাৰ উচ্চৰিতই লাভ কৰিব ভূমি আৰু ক্ষতিপূৰণ
নগাঁও বটদ্রবাত দরং শোণিতপুর হোজাই মরিগাঁওর লগতে কেইবাটাও প্রান্তর উচ্চারিতক দিব ভূমি আমচুক আশ্বাস দিয়ে এই ঘোষণা করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আর আমচুর সঙ্গে বৈঠকত মিলিত হয়েছিল রাজ্যের মুখ্যমন্ত্রী জেলা প্রশাসনক মুখ্যমন্ত্রীয়ে এই নির্দেশ দিয়ার কথা প্রকাশ করেছে আমচুয়ে আর সর অঞ্চলত শিক্ষানুষ্ঠান খোলারও কথা ঘোষণা করেছে আমচুয়ে মুখ্যমন্ত্রীয়ে নির্দেশ দিছে যে সর অঞ্চলের লড়া ছালীর শিক্ষানুষ্ঠান খোলা হব নতুনক আর আমচুক আশ্বাস দিয়ে ঘোষণা করেছে মুখ্যমন্ত্রী শ্রী হিমন্ত বিশ্ব শর্মায় আমি জানাই আছো উচ্চারিতয় লাভ করব ভূমি আর ক্ষতিপূরণ কেবাখনো জেলার উচ্চারিতয় লাভ করব ভূমি আর ক্ষতিপূরণ আর উচ্চারিতয় এই বৃহৎ ঘোষণা করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় জিলাই জিলাই উচ্চারিতয় লাভ করব ভূমি নভেম্বর মাহত উচ্চারিতলৈ আহিব ভাল খবৰ কেইবাখনো জিলাৰ উচ্চাৰিতয় লাভ কৰিব ভূমি আৰু ক্ষতিপূৰণ নগাঁও বটদ্ৰবা দৰং শোণিতপুৰ হোজাই মৰিগাঁৱৰ লগতে কেইবাটাও প্ৰান্তৰ উচ্চাৰিতক দিব ভূমি আমচুক আশ্বাস দিয়ে এক ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়